কেলে ধুই অকলে ধুইছে চাওক এতিয়া গাড়ীখন এইখন কি কৈছ তই বেটিটো ধুই দিলি যে পাঞ্জলে বগৈছে ন খাওঁগে নাখাওঁগে খাওঁগে আটুকলা খাওঁগে এইদিকে যাওঁ এইদিকে মনে মনে পাঞ্জলে নাই খালি দেই মনে মনে যাওঁ ইটাল চাই ইমান ডাঙৰ গাত পাঞ্জলে তামোল পুতে ইয়াত ফালে নিপালোঁ সেই এইজোপা বগৈ বগৈ হৈ ঢেৰ হৈছে ইয়াত খন চাওঁ ঢেৰ বগৈছে পুৰা বগৈ দেই গছক ওপৰত পকাই নাই ন পকাই নাই বগৈ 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 কেলে পাঞ্জল খাবলৈ মাতিছিল বোলে আজি ইমান দিন খাব নামাতে নহয় কেলে ভাল তিতা তিতা একদম তিতা সেইখন নগ'ল নেকি এইটো গ'ল তিতা ন খাবলৈ হে তিতা বহুত তিতা খাই চাওঁ বাৰু দিছে তেতিয়া মানে খাবলৈ মাতিলে যেতিয়া যে মই কৈছিলোঁ গাড়ীখন বিকিব বুলি পাঞ্জলে গাড়ীখন নিবিকিলে তাৰ বুলি সেই গাড়ীখন দি থৈ আহিলেগৈ আহি এখন চোপা এখন ৰেল এখন চা সেইটো দি মজা মজা ন তই কিমানত কিনিম বুজিলি 40ত কিনিম বুজিছিলোঁ খালি নিদিলে দেখিছ এইটো আমাৰ পলুক এইবাৰ হাল বাম বুলি ভাবিছোঁ এইটো খেতি কৰিবি নকওঁ ঐ ভিতৰত খেতি কৰিব এইটো হাল বাম আজি এবাৰ হাল বাম এইটোৱে পাৱাৰত ল'ম হাল নাবাং আহি আছোঁ প্ৰকৃতি মনোমোহা ঠাইলৈ বৰ ধুনীয়া এডোখৰ জেগা আমাৰ গাঁৱতে খাটল গাঁও নৈঘাট বুলি আপোনালোকে লোকেশ্যন মাৰিব এডোখৰ মই লোকেশ্যনত দি থৈছোঁ একদম খাটল গাঁও নৈঘাট বুলি মাৰিব আপোনালোকে চাবচোন নে কি নহয় জানো জানো মই দি থোৱা আছে আহিব একদম পানী বাঢ়িলে পানী বাঢ়িছিলে এতিয়া চাওকচোন পানী একদম শুকাই গ'ল এতিয়া বহি আছোঁ একদম ঠাণ্ডা একদম বহুত ধুনীয়া জেগা এডোখৰ চাওক একদম এইফালে চাওক এইফালে ইয়াত মানুহ বহিব পাৰিব এতিয়া এইফালে একদম ধুনীয়া ধুনীয়া একদম হাৱা আহিব একদম ধুনীয়া ধুনীয়া একদম এয়া চাওক বাঁহ গছ এজোপা বহুত ধুনীয়া জেগা দেই এডোখৰ চাওক আৰু কি ক'বি নোৱাৰোঁ আমি এনেকৈ আজিৰ টাইমত এনেকৈ বহি মেলি কটাই দিওঁ না কি হয় নহয় হয় ন আমি এইবিলাক দুখও নাই আৰু আমি এনেকৈ জীৱন কটাওঁ আৰু আজৰি সময়ত তো কাম থাকিলে কাম কৰোঁ কাম নাথাকিলে এনেকৈ বহি মেলি কটাই দিওঁ আৰু একদম ধুনীয়া বতৰ ধুনীয়া নহয় একচুৱেলি গৰম উঠিছে তো আজি কেইবাদিনৰ মূৰত আজি ৰ'দ দিছে তো ইয়াত চাওক ছাগলী আৰাম কৰিছে একদম এটা চাওক ছাগলী আৰাম কৰিছে একদম ঐ তই যাওঁ যা তই নেযা ন মই যাওঁ মই গৈ আহোঁ দেই চাওক হাঁহে গা ধুই আছে দেই বহুত ধুনীয়া যি মজা গা ধুলে যি মজা হ'ব চাচোন চা গা ধুলে এনেকুৱা ভাল হ'ব ঠাণ্ডা ঠাণ্ডা পানী মাছ কিখনতে চা মাছ দেখি পাইছেনে নাই নাপায় জানো মই যে পাইছোঁ হাঁহে যি ধুনীয়া গা ধুইছে কি বিন্দাছ লাইফ হাঁহৰ যি ধুনীয়া গা ধুইছে চা এইখন নাও চাব নদীখন ধুনীয়া হ'লে কি হ'ব জোকে খায় ন জোকে যাওঁগৈ সেইকাৰণে এবাৰ যাওঁগৈ সিহঁতি সেইকাৰণে নাহিলে আকৌ বিদ্যুতে টুকুলে সেইকাৰণে নাহিলে সিহঁতি জানে তাৰমানে জোকে খাই সেইকাৰণে নাহিলে ঘৰত যামগৈ এতিয়ানো কিমান বহিমনো নহয় ন ঘৰত যাওঁগৈ ন ঐ ঘৰত যাওঁ ন সেয়া আৰু এতিয়া সৰু সুৰা ভিডিঅ' আপোনালোকে যদি ভাল লাগিছে চাই লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো বাই বাই সেইটো সিহঁতৰ ঘৰত গুচি গৈছে আমি আৰু দুটাই গৈছোঁগৈ বাই বাই প্ৰিয়ম